Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে সজিনাৰ পাতৰ সৈতে আলুৰ ভাজি। আৰু এই ৰেচিপিটো মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই আলু লৈছো, আলু সৰু সৰু আলু লৈছো আৰু ইয়াত লৈছো পিয়াজ এটা আৰু জলকীয়া তিনিটা। এয়া বাৰু আপোনালোকে চিনি পাইছেনে মই কিহৰ পাত লৈছো? নাই পোৱা চাগে নহয়নে? এয়া মই সজিনাৰ পাত লৈছো। আজি আলুৰ সৈতে সজিনা পাতৰ মই ভাজি বনাই দেখুৱাম। আৰু এইখিনিতে মই ধুই নাই লোৱা, এতিয়া মই ভালকৈ ধুই ধুনীয়াকৈ সফা কৰি লম। এয়া এতিয়া মই সজিনা পাতখিনি ধুই ললো, লগতে আলুখিনিও ধুই কুটি ললো, পিয়াজ আৰু জলকীয়াখিনিও কুটি ললো। এতিয়া মই এয়া সজিনাৰ পাতখিনি অলপমান কুটি লম। এতিয়া এইখিনি মোৰ ৰেডি হৈ গ'ল গোটেইখিনি, আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ। এয়া মোৰ কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত প্ৰায় মই 4-5 চামুচমান মিঠাতেল দি ল'ম। এয়া তেল গৰম হৈ গৈছে আৰু এতিয়া মই দিম ইয়াত চব গুটি। এয়া এতিয়া দিম মই কাটি থোৱা পিয়াজ আৰু জলকীয়াখিনি, আৰু মই এইখিনি অলপ সময় ভাজি ল'ম। মই দিম আলুখিনি যিখিনি কাটি থৈছিলোঁ, আৰু এইখিনি অকণমান মই পিয়াজৰ সৈতে আলুখিনি ভাজি ল'ম। আলুখিনি অকণমান ভজা হৈ গৈছে আৰু এতিয়া মই দিম সজিনাৰ পাতখিনি, আৰু এইখিনি মই মিক্স কৰি অলপ সময় ভাজি ল'ম। এতিয়া মই এচামুচ নিমখ দিম। মই নিমখ সোৱাদ অনুসৰি দিছোঁ। আধা চামুচ হালধি পাউডাৰ আৰু আধা চামুচতকৈ কম মই জলকীয়া পাউডাৰ দিছোঁ, আৰু এইখিনি এতিয়া মই মিক্স কৰি দিম। এয়া মোৰ ভাজিখিনি হৈ গৈছে, আৰু এতিয়া মই দিম ইয়াত জালুকৰ পাউডাৰ। জালুকৰ পাউডাৰ দিছোঁ মই আধা চামুচ, আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি দিম। এয়া মোৰ সজিনা পাতৰ ভাজি ৰেডি হৈ গ'ল, আৰু মই এতিয়া সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাম। মই এতিয়া আপোনালোকক সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাইছোঁ, আৰু আলু আৰু সজিনা পাতৰ ভাজি আপোনালোকে গৰম গৰম ভাতৰ লগত খাব পাৰে।